আপনি গাড়ি নিয়ে আসবো পারবো না। আপনি গাড়ি নিয়ে আসবো পারবো না। হাজবেণ্ডক বলে মরি যাব, তেনেকে নৌকা পাব, পানী মাৰি দিয়ক, সিহঁতৰ নিজে ফাটিয়ে উঠি যাব, এনেকৈ ক'লে। তাৰপিছত এজন ষ্টুডেণ্টে কি কৰিলে, মোৰ হাজবেণ্ডক চৰ মাৰিলে, ইয়াতে বেয়াকৈ চৰ মাৰিছে আৰু চৰত। তাৰপিছত মোৰ আপুনি চৰ কিয় মাৰিলে, মোক কি বেয়া কথা ক'লে, মৰি যাব বুলিহে কৈছে, পানী মাৰি দিয়ক। এনেকৈ কওঁতে মই গাড়ীৰ পৰা নামি পিনে এনেকৈ ক'লোঁ কথাটো, কওঁতে মোক ইয়াতে ধৰিছে, এনেকৈ ধৰিছে, ধৰি পিনে ইয়াতে ঘুচি মাৰি মানে মাথাত এটা থাপৰ মাৰি ঘূৰাই দিছে। মই তেতিয়া মূৰ ঘূৰাই পৰি গৈছোঁ, মাথাত যেতিয়া মাৰিছে তেতিয়া মই মূৰ ঘূৰাই পৰি গৈছোঁ। কোন হয় এই হোষ্টেলৰ ল'ৰাকেইটা? এইটো হোষ্টেলৰ ল'ৰা। তাৰপিছত মোক মাৰি পিনে ল'ৰা গোটেইকেইটাই ভিতৰত সোমাই পিনে গেটত তালা লগাই থৈ দিছে, সিহঁতে আৰু ওলাই অহা নাই। ৰখাইছিলোঁ, মাকে ৰখাইছিলোঁ, মই চলো কৰিছিলোঁ, দেখা পাইছোঁ এখেতে স্কুটিত বহি আছে, বহি থাকোঁতে ল'ৰা এটা আহি কিনে মাৰিলে, ঘোচা মাৰিব লাগিছিলে, ঘোচা মাৰিব লাগে, ল'ৰা মাইক বাইদেউজনী ৰখাই দিলে, ৰখাবতে সি নামানি কিনে ওলাই এনেকৈ শিপা দি ওলাই আহি কিনে বাইদেউক মাৰিলে ঘোচা, উল্টা বাগৰি পৰি থাকিল। মই গাড়ী ৰখাওঁতে ৰখাওঁতে অলপ সোমাই গুচি গ'লগৈ, ল'ৰাকেইটা সোমাই গ'ল, চিকুটি লগ অলপ গেট মাৰি দিলে। হোষ্টেলখন কি মহেন্দ্ৰ নাথ ডেকা? আপুনি গাড়ী লৈ আহিব পাৰিব না। আপনি গাড়ি লৈ আহিব পাৰিব না।